অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইজৰাইলৰ বৰ্বৰতা আৰু আগ্ৰাসী কাৰ্যকলাপ আৰু ইজৰাইলে যি হাৰত গাজা আৰু পেলেষ্টাইনত শিশু মহিলা আৰু তাৰ নাগৰিকসকলক হত্যা কৰি আছে এই কাৰ্যক সমৰ্থন কৰা মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এই বৰ্বৰ কাৰ্যক সমৰ্থন কৰাটোক আমি গৰিহণা দিছোঁ আৰু অসমৰ এজন নাগৰিক হিচাপে আমি এই কাৰ্যৰ প্ৰতিবাদ কৰিছোঁ আৰু মুখ্যমন্ত্ৰীয়ে যিটো কৈছে যে ভগৱানে ইজৰাইলক আৰু শক্তি দিয়ক আৰু তেওঁলোকে যাতে এই সন্ত্ৰাসবাদীসকলক দমন কৰিব পাৰে মই আচৰিত হৈছোঁ তেখেত মুখ্যমন্ত্ৰীৰ নিচিনা এটা সন্মানীয় পদত থাকি কেনেকৈ ইজৰাইলৰ এই আগ্ৰাসী আৰু বৰ্বৰতাক সমৰ্থন কৰিব পাৰিলে কাৰণ পৃথিৱীৰ সকলোৱে জানে যে ইজৰাইল ৰাষ্ট্ৰখন 1948 চনৰ পিছত ইয়াত পেলেষ্টাইনৰ ভূমিত গঠিত হৈছিল অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধৰ পিছত যেতিয়া হিটলাৰে জাৰ্মানীত প্ৰায় 60 লাখ ইহুদীক হত্যা কৰিছিল তেতিয়া ৰাষ্ট্ৰবিহীন আৰু আশ্ৰয়বিহীন ইহুদী লোকসকলক ইউৰোপৰ পৰা আনি সংস্থাপন কৰা হৈছিল পেলেষ্টাইনত আৰু পেলেষ্টাইনৰ লোকসকলে তেওঁলোকক আশ্ৰয় দিছিল আৰু সেই তেওঁলোকে সামান্য পেলেষ্টাইনৰ এটা অংশ মাত্ৰ পেলেষ্টাইনৰ 12% এটা এলেকা দিছিল এই ইহুদীসকলক থাকিবলৈ পেলেষ্টাইনৰ নাগৰিকসকলে দয়া কৰি দিছিল তাৰপিছত এইটো বিগত প্ৰায় 60-70 বছৰে ইজৰাইলে লাহে লাহে আগ্ৰাসন চলাই পেলেষ্টাইনৰ ভূমি দখল কৰি আছে দৈনিক তেওঁলোকে অলপ অলপ অলপকৈ পেলেষ্টাইনৰ ভূমি দখল কৰে পেলেষ্টাইনৰ নাগৰিকসকলৰ ঘৰ দুৱাৰত আক্ৰমণ কৰে মানুহসকলক মাৰপিট কৰে শিশু মহিলাক হত্যা কৰে এনেকুৱা কৰোঁতে বহু পেলেষ্টাইনৰ নাগৰিকে লাহে লাহে তেওঁলোকে নিজৰ ঘৰ দুৱাৰ নিজৰ ঘৰ বাৰী এৰি পলায়ন কৰিব ধৰে আৰু সেইবিলাক দখল কৰি কৰি লাহে লাহে তাত ইহুদী লোকক বহুবলৈ আৰম্ভ কৰিছে দৈনিক তেওঁলোকে আধা কিলোমিটাৰ নহ'লে 200 মিটাৰ 300 মিটাৰ এৰিয়াকৈ তেওঁলোকে আগুৱাই আগুৱাই আহি বৰ্তমান সমগ্ৰ পেলেষ্টাইনৰ 84% ইজৰাইলে অবৈধভাৱে দখল কৰিলে এতিয়া মাত্ৰ পেলেষ্টাইনীসকলৰ হাতত 16% 16% ভূমিহে বাকী আছে বাকী 84% বিগত 70 বছৰত ইজৰাইলৰ বৰ্বৰ ইজৰাইল চৰকাৰে এই পেলেষ্টাইনী লোকসকলৰ ঘৰ তেওঁলোকৰ গাঁও এটা দুটাকে দখল কৰি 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 লাহে লাহে তেওঁলোকক খেদি খেদি আঁতৰাই তেওঁলোকে সমগ্ৰ পেলেষ্টাইন প্ৰায় গিলি পেলাইছে আৰু বৰ্তমানৰ লাখ লাখ পেলেষ্টাইনী লোক মধ্যপ্ৰাচ্যৰ অন্যান্য দেশত তেওঁলোকে আশ্ৰয় লৈ আছে গতিকে এতিয়া বাকী 16% যে ভূমি পেলেষ্টাইনীসকলৰ হাতত আছে সেইখিনিৰ পৰাও পেলেষ্টাইনীসকলক উচ্ছেদ কৰাৰ কাৰণে ইজৰাইলে এনেকুৱা এটা দিন নাই যে তেওঁলোকে আজি কোনো পেলেষ্টাইনী শিশুক বা পেলেষ্টাইনী মহিলাক হত্যা কৰা নাই নহ'লে মাৰপিট কৰা নাই স্কুল যাওঁতে অত্যাচাৰ কৰা নাই এনেকুৱা কোনো দিন নাই সদায় নিৰ্যাতন কৰি মাৰপিট কৰি তেওঁলোকৰ ঘৰৰ পৰা উলিয়াই দি সদায় এনেকুৱা কৰি আছে যাৰ কাৰণে তেওঁলোকে হামাছ গোটে তেওঁলোকে পেলেষ্টাইনৰ স্বাধীনতাৰ নামত তেওঁলোকে সংগ্ৰাম চলাই আছে আৰু তেওঁলোকে কৈ আছে যে আমি পেলেষ্টাইনৰ ভূমিত ইহুদীসকলক অকণ আশ্ৰয় দিছিলোঁ আৰু তেওঁলোকে লাহে লাহে আগ্ৰাসন চলাই সমগ্ৰ পেলেষ্টাইন প্ৰায় দখল কৰিলে আৰু তেওঁলোকে নাৰী শিশুসকলৰ ওপৰত বৰ্বৰ অত্যাচাৰ তেওঁলোকে চলাই আছে গতিকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হামাছক উগ্ৰপন্থী সংগঠন বুলি ক'ব পাৰে কিন্তু পেলেষ্টাইনীসকলে জানে তেওঁলোকৰ এটা স্বাধীনতা সংগ্ৰামী কাৰণ তেওঁলোকৰ স্বাধীনতা খৰ্ব কৰা ইজৰাইলক তেওঁলোকে ইজৰাইলৰ পৰা নিজৰ দেশ ঘূৰাই অনাৰ কাৰণে সংগ্ৰাম কৰি আছে যেনেকে ব্ৰিটিছৰ বিৰুদ্ধে স্বাধীনতা সংগ্ৰাম কৰা ভাৰতীয় লোকসকলক আমি স্বাধীনতা সংগ্ৰামী বুলি কওঁ আৰু ব্ৰিটিছে কিন্তু তেওঁলোকক সন্ত্ৰাসবাদী বা গাদ্দাৰ দেশদ্ৰোহী বুলি কৈছিল আৰু তেনেকুৱা হাজাৰ হাজাৰ লোকক ফাঁচী কাঠত ওলমাইছিল তেওঁলোকক দ্বীপান্তৰিত কৰিছিল কাৰাদণ্ড দিছিল বা বিভিন্ন ধৰণে নিৰ্যাতন কৰিছিল ব্ৰিটিছ ইংৰাজসকলৰ দৃষ্টিত তেওঁলোক আছিল দেশদ্ৰোহী আৰু আমাৰ ভাৰতীয়সকলৰ দৃষ্টিত তেওঁলোক আছিল স্বাধীনতা সংগ্ৰামী মহান মুক্তিযুঁজাৰু গতিকে এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পেলেষ্টাইনীসকলক তেওঁলোকে
উগ্রপন্থী বা সন্ত্রাসবাদী বলে কব পারে, ইসরায়েলের বর্বরতাক সমর্থন জানাব পারে, কিন্তু মধ্যপ্রাচ্যের লোকসকলে প্যালেস্টাইনের এই স্বাধীনতা যুদ্ধক কিন্তু সন্মান করে। আর বিজেপির দলে সদায় এনেকা সন্ত্রাসী কার্যকলাপ বা আগ্রাসী কার্যকলাপক সদায় সমর্থন করে, এই বিজেপি দলের চরিত্রই হয়। আমি দেখেছো যে বিজেপি দলে যে জম্মুর কঠুয়া 8 বছরীয় কিশোরীক ধর্ষণ আর হত্যা করা সকলের সমর্থন গাত জাতীয় পতাকা মেরিয়াই লোকের মন্ত্রী বিজেপি দলের মন্ত্রী নেতা সকলে রেলি করেছিল। উন্নাও কাণ্ডত বিজেপির বিধায়কর ধর্ষণকাণ্ডর পিছত এই বিধায়কর সমর্থনত তাত তিরঙ্গা রেলি করেছিল। ঠিক সেদরে বিলকিস বানুর ধর্ষণকারী আর তোর পরিয়ালের 8 গৰাকী হত্যাকারী জেলার পর পেরল ওলাই আহতে বিজেপির দলের নেতা সকলে ফুলের মালা পিন্ধাই মিঠাই খুবই আপ্যায়ন করেছিল। ঠিক সেইদরে আমি দেখেছো যে যত মব লিঞ্চিং হয় বা কোনো লোকক কোনো মুসলমান লোকক যদি অকলে পায় জয় শ্রীরাম বলে হত্যা করে, ফুলের মালার হত্যাকারীক পুরস্কৃত করে। সদায় সন্ত্রাসী কার্যকলাপ বা গণ মানব হত্যা বা ধর্ষণকাণ্ড এইবিলাক ধর্ষণকারী হত্যাকারী সদায় বিজেপিয়ে ফুলের মালা পিন্ধায় মিঠাই খুবই বিজেপির চরিত্র। আর সেই কারণে এই চরিত্রের কারণেই আজি ইসরায়েলের বর্বরতা আর আগ্রাসনক সমর্থন জানাইছে আর প্যালেস্টাইনী জনতার মুক্তিকামী সংগ্রামক সন্ত্রাসবাদী বলে কেছে। কারণ বিজেপির চরিত্র এইটা, যে বিজেপির পূর্বসূরী যখন আর এস এসে ব্রিটিশের গোলামী করেছিল আর ব্রিটিশের রাজত্ব চিরদিন ভারত বর্তায় রাখবলে স্বাধীনতা সংগ্রামী সকল হত্যা করেছিল বা ধরাই দিয়েছিল, সেই পরে বিজেপি আছে। গতি বিজেপির চরিত্র এইটো দেশ বিরোধী বিলাক সমর্থন করব, আগ্রাসী বিলাক হত্যাকারী ধর্ষণকারী সমর্থন করব, আর যা দেশত স্বাধীনতাকামী মুক্তিকামী জনতা আছে বিরুদ্ধে থাকিব। গতি সেই চরিত্রটা মুখ্যমন্ত্রী দলের চরিত্রটা দেখাবই। আমি আহ্বান জানাম নাগরিক হিসাবে যে আপনি প্যালেস্টাইনের আর ইসরায়েলের চিন্তা বাদ দিয়ক। এইখন বর্তমান উন্নয়নমূলক কাম কাজ বন্ধ হয়েছে, স্কিম বিলাক আধাতে বন্ধ করবলগা হয়েছে। বর্তমান শ্রীলঙ্কার নিচিনা হবলে গৈ আছে বলে একটা আতঙ্ক বিরাজ করেছে। আর্থিক সংস্কার করক, ঠিকাদার সকলে হাজার হাজার কোটি টাকার বিল পোৱা নাই, উন্নয়ন স্থবিত হয়ে পড়েছে, কেনকৈ আগুয়াই লৈ যাব লাগে মুখ্যমন্ত্রী হিসাবে সেইটো চিন্তা করক। প্যালেস্টাইন ইসরায়েলের চিন্তা আপনি যে কোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990।